হয় আজিৰ দিনটোত ঘোষণা কৰা হৈছে চি বি এছ ইৰ ফলাফল আৰু হাইস্কুল শিক্ষান্ত ফলাফলৰ ভিতৰত নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে এঞ্জেলিনা গগৈয়ে আৰু এই মুহূৰ্তত এঞ্জেলিনা গগৈৰ সৈতে আমি আছোঁ তেখেতৰ বাসগৃহ হৈছে বিশ্বনাথ চাৰিআলিত তেখেতে বিশ্বনাথ চাৰিআলিৰ যি দ্যা ইষ্ট ইণ্ডিয়া স্কুল আছে তাৰ পৰা তেখেতে উত্তীৰ্ণ হৈছিলে আৰু তেখেতৰ প্ৰথমতে আমি সাক্ষাৎকাৰ ল'বলৈ চেষ্টা কৰিছোঁ আৰু প্ৰথমতে আপোনাক শুভেচ্ছা জনাইছোঁ থেংক ইউ

বৰ্তমান যিহেতু এতিয়া ৰাজনীতি চলি আছে ৰাজনীতিৰ বিষয়ে তুমি কিবা গম পোৱা নে বা কেনেধৰণে চাইছা এইবিলাক মই একো কমেণ্ট দিব নিবিচাৰোঁ মই মই এতিয়া ভোটিঙৰ এইজতো পোৱা নাই চ' মই একে ক'ব নিবিচাৰোঁ অহা হিচাপে এনেধৰণে কি ধৰণৰ এক্সাইটমেন্ট আছে আনাগত দিনৰ আনাগত দিনত ভালেই বিচাৰোঁ নিজৰ দেশৰ কাৰণে সেয়াই আৰু ক'ব বিচাৰোঁ আৰু নৃত্যত কৰাৰ পিছত তোমাৰ বিশেষভাৱে কিহত বেছি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ থাকিব নৃত্যৰ কাৰণে ডক্টৰ মেডিকেলিং মেডিকেলতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ থাকিব এম বি বি এছতে তাৰপিছত চাওঁ এতিয়া কি হয় মা দেউতাক কি ক'ব মা দেউতাৰ কাৰণেতো প্ৰথমতে তেওঁলোকৰ কাৰণেই মই এইটো স্থান লাভ কৰিব পাৰিছোঁ আৰু তেওঁলোকৰ কাৰণে বিগ থেংক ইউ বিদ্যালয়খন মই ইষ্ট ইণ্ডিয়ান স্কুলৰ পৰা পাছ আউট কৰিছোঁ আৰু সিহঁতৰ টিচাৰ্ছ আৰু ষ্টাফ বাকী চব ফেকাল্টিয়ে মোক বহুত হেল্প কৰিছে মোৰ পাবলৈ হয় আজিৰ দিনটোত ঘোষণা কৰা হৈছে চি বি এছ ইৰ ফলাফল আৰু হাইস্কুল শিক্ষান্তৰ ফলাফলৰ ভিতৰত নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে এঞ্জেলিনা গগৈয়ে আৰু এই মুহূৰ্তত এঞ্জেলিনা গগৈৰ সৈতে আমি আছোঁ তেখেতৰ বাসগৃহ হৈছে বিশ্বনাথ চাৰিআলিত তেখেতে বিশ্বনাথ চাৰিআলিৰ যি দ্য ইষ্ট ইণ্ডিয়া স্কুল আছে তাৰ পৰা তেখেতে উত্তীৰ্ণ হৈছিলে আৰু তেখেতৰ প্ৰথমতে আমি সাক্ষাৎকাৰ ল'বলৈ চেষ্টা কৰিছোঁ আৰু প্ৰথমতে আপোনাক শুভেচ্ছা জনাইছোঁ থেংক ইউ ইমান এক্সপেক্ট কৰা নাছিলো কিন্তু ফ্ৰেণ্ডছ যোনে মোক প্ৰথমৰ পৰাই হেল্প কৰি আছিলে এইবোৰ এইটো স্থান পাবলৈ বৰ্তমান যিহেতু এতিয়া ৰাজনীতি চলি আছে ৰাজনীতিৰ বিষয়ে তুমি কিবা গম পোৱা নে বা কেনেধৰণে চাইছা এইবিলাক মই একো কমেণ্ট দিব নিবিচাৰোঁ মই মই এতিয়া ভোটিঙৰ এইজতো পোৱা নাই চ' মই একে ক'ব নিবিচাৰোঁ অহা হিচাপে এনেধৰণে কি ধৰণৰ এক্সাইটমেন্ট আছে আনাগত দিনৰ আনাগত দিনত ভালেই বিচাৰোঁ নিজৰ দেশৰ কাৰণে সেয়াই আৰু ক'ব বিচাৰোঁ আৰু নৃত্যত কৰাৰ পিছত তোমাৰ বিশেষভাৱে কিহত বেছি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ থাকিব নৃত্যৰ কাৰণে ডক্টৰ মেডিকেলিং মেডিকেলতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ থাকিব এম বি বি এছতে তাৰপিছত চাওঁ এতিয়া কি হয় মা দেউতাক কি ক'ব মা দেউতাৰ কাৰণেতো প্ৰথমতে তেওঁলোকৰ কাৰণেই মই এইটো স্থান লাভ কৰিব পাৰিছোঁ আৰু তেওঁলোকৰ কাৰণে বিগ থেংক ইউ বিদ্যালয়খন মই দিয়ান স্কুলৰ পৰা পাছ আউট কৰিছোঁ আৰু সিহঁতৰ টিচাৰ্ছ আৰু ষ্টাফ বাকী চব ফেকাল্টিয়ে মোক বহুত হেল্প কৰিছে মোৰ পাবলৈ